এবার কণীর মূল্য বৃদ্ধি। 30টা কণী থকা এক প্লেট কণীর মূল্য বাড়িল 30-40 টাকা পর্যন্ত। মাছৰ পিছত কণীৰ মূল্য বৃদ্ধি হোৱাত ৰক্তচাপ বাঢ়িছে সাধাৰণ গ্ৰাহকৰ। লৈছিলোঁ 1120, আৰু তাৰ আগত 1080, মানে ডেইলি বাঢ়িয়ে আছে আৰু। এইটো মোটামুটি 10 দিনমান হ'ল, 10 দিন পৰা বাঢ়ি আছে। সুবিধা কি হৈছে, কাষ্টমাৰ মানে অলপ বেয়া পাই আছে। এতিয়া মানে খাটো ক'লে এনেকৈ কয় কি মানে মাল নাই, এইকাৰণে দামটো বেছি লৈ আছে নেকি এনেকৈ মানে কয়। কিন্তু জেগাৰ পৰাই মাল চৰ্টেজ আছে, এনেকৈ মানে গম নাপায় বস্তুটো, আমিয়ে গম পাওঁ এইটো। সাধাৰণ ৰাইজৰ ওপৰত মাধমাৰ দি কণীৰ দাম বৃদ্ধি কৰি গৈছে ব্যৱসায়ীয়ে। এমাহত কণীৰ পাইকাৰী মূল্য 30% বৃদ্ধি। গ্ৰাহকক লুটি খোৱা ব্যৱসায়ীসকলে কণীৰ মূল্য বৃদ্ধি সন্দৰ্ভত কি কয় শুনক। অন্ধ্ৰৰ পৰা অহা যায়, অন্ধ্ৰৰ পৰা বাঢ়া আছে, আৰু এইটো ৰেটটো আপোনাৰ নেটটো দিয়া যায় অন্ধ্ৰৰ প্ৰদেশত, তাতেও চাব পাৰে, গম পোৱা যাব, কণ্টিনিউ বাঢ়ি আছে। ইয়াতে আজি 1150 টকা ছাটাই কৰি মাল বিক্ৰী হৈ আছে। এতিয়া আগৰ ভাড়াতকৈ কমচে কম 50,000 টকা বেছি এড হৈ আহে। তেলৰ দাম বাঢ়িছে, তাৰ বাবে ভাড়া বাঢ়িছে, পেকিং খৰচা বাঢ়িছে, GST লাগু হৈছে। কোনি যিটো পেকিং কৰে সেইবিলাক বস্তুত GST লাগু হৈছে, তাৰ বাবে দাম বাঢ়িছে। পাইকাৰী ব্যৱসায়ীৰ দৰে ভাষ্য ৰাজ্যিক পশুধন নিগমৰ অধ্যক্ষ মনু শইকীয়াৰ। বহিৰাজ্যত মূল্য বৃদ্ধিৰ বাবে অসমত বৃদ্ধি হৈছে কণীৰ মূল্য, কিন্তু সমগ্ৰ বিষয়টো পৰ্যবেক্ষণ কৰাৰ প্ৰতিশ্ৰুতি দিলে অধ্যক্ষ বৰুৱাই। তামিলনাডুৰ পৰাই হওক বা অন্ধ্ৰপ্ৰদেশৰ পৰাই হওক, যিবোৰ কণী অসমলৈ আহে তাত আচলতে যাতায়াতৰ খৰচটো যথেষ্ট পৰিমাণৰ হয়, আৰু তাত মূল্যবৃদ্ধি হোৱাৰ লগে লগে ইয়াত মূল্যবৃদ্ধিটো সেইধৰণে যাতায়াতৰ যিটো ব্যৱস্থা তাৰ লগত সামৰ খাই পৰে, যাৰ কাৰণে ইয়াত মূল্যবৃদ্ধি হয়। তথাপিও আমি নিগমৰ ফালৰ পৰা ইতিমধ্যে আমি গোটেই ব্যৱস্থাটো আমি পৰ্যবেক্ষণ কৰিছোঁ। কণীৰ এনে মূল্যবৃদ্ধি ৰোধ কৰিবৰ বাবে ৰাজ্য পশুধন বিভাগৰ প্ৰশাসন কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া সময়তহে লক্ষণীয় হ'ব। কেমেৰাপাৰ্চন প্ৰশান্ত বৰুৱা সহযোগত হিৰক চিটি মালাকাৰ, নিউজ 18, অসম নৰ্থ ইষ্ট।